নমস্কাৰ অসমৰ ষ্টুডেণ্টখিনিক অসমৰ ছাত্ৰ ছাত্ৰীসকলক পয়সত্তৰ হাজাৰ টকাকৈ দিব আৰু আপোনালোকৰ হাতত আঠদিন আছে সেই আঠদিনৰ ভিতৰতে আপোনালোকে এপ্লাই কৰিব লাগিব তেতিয়াহে কিন্তু এই টকা লাভ কৰিবলৈ সক্ষম কিহৰ বাবে দিব কে কোনখিনি ষ্টুডেণ্টক দিব এই টকাটো সকলো কথাই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে জানিব পাৰিব আপোনালোকে ফৰ্ম ক'ত পাব ফৰ্ম কেনেদৰে ফিল আপ কৰিব লাগিব আৰু আপোনালোকে ক'ত জমা কৰিব লাগিব কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব সকলো কথা এই ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই চাই থাকক আপোনালোকে আঠদিনৰ ভিতৰত এপ্লাই কৰিব লাগিব তেতিয়াহে কিন্তু আপোনালোকে এই টকা লাভ কৰিবলৈ সক্ষম হ'ব কেনেদৰে কোনটো স্কীমৰ ফালৰ পৰা এই টকা দিয়া হ'ব সকলো কথা জানিবলৈ হ'লে ভিডিঅ'টো শেষলৈকে চাই থাকক আমাৰ চেনেলটো যদি প্ৰথম আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থকা বেল একাউণ্টটো প্ৰেছক্ৰল কৰি ল'ব আপোনালোকে দেখা বেটাকৈ দেখা পাইছে এইখন এপ্লিকেশ্যন ফৰ্ম এইখনেই হৈছে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকক এইখন ক'ত পাব মই কৈ দিম আৰু আপোনালোকে কেনেদৰে ফিল আপ কৰিব মই কৈ দিম ইয়াৰ আগতে মই আপোনালোকক কোনটো স্কীম কেনেধৰণে দিব কোনখিনি ষ্টুডেণ্টক দিব এইটো দেখাই লৈছোঁ আপোনালোকে চাই লওক আপোনালোকে ইয়াতে দেখা পাই আছে স্কলাৰশ্বিপ এমাউণ্টটো আপোনালোকে দেখা পাই আছে ইয়াতে চেভেণ্টি ফাইভ থাউজেণ্ড ছেভেণ্টি ফাইভ থাউজেণ্ডকৈ দিব এবাৰেই দিব ছেভেণ্টি ফাইভ থাউজেণ্ড দিব স্কলাৰশ্বিপ এমাউণ্ট আপোনালোকে দেখা পাই আছে এইটো স্কলাৰশ্বিপ হয় স্কলাৰশ্বিপটো আহিছে ইয়াতে এপ্লাই মুডটো আপোনালোকে দেখা পাইছে অনলাইনযোগে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব অফলাইন যোগে এপ্লাই কৰিব লাগিব ইয়াতে অফলাইন লিখা আছে তাৰপৰা স্কুলৰ আণ্ডাৰ আপোনালোকে দেখা পাই আছে দ্য স্কিম স্কলাৰশ্বিপ টু ট্ৰাইবেল এম ফিল পি এইচ ডিগ্ৰী স্কলাৰশ্ব আপোনাৰ যিসকলে পি এইচ ডিগ্ৰী কৰি আছে লগতে তেওঁ যিসকলে এম ফিল কৰি আছে সেইসকল ষ্টুডেণ্টক দিব এই স্কলাৰশ্বিপটো আৰু এই স্কলাৰশ্বিপটো ট্ৰাইবেল যিসকল ষ্টুডেণ্ট আছে যিসকল ট্ৰাইবেল ষ্টুডেণ্টে এম ফিল বা পি এইচ ডিগ্ৰী কৰি আছে তেওঁলোকক এই চেভেণ্টি ফাইভ থাউজেণ্ডকৈ স্কলাৰশ্বিপ হিচাপে এবাৰ দিব আঠদিন সময় আছে আপোনালোকে ইয়াত দেখা পাই আছে টে টুৱেণ্টি জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ওৱান লাষ্ট লাষ্ট ডে'ট আপোনালোকে বিছ জানুৱাৰী আগতেই এপ্লাই কৰিব লাগিব এতিয়া কেনেদৰে আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকে দেখাই দিছোঁ মই আগত দেখা অহা ফৰ্মখন আপোনালোকে মোৰ এই ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক আছে লিংকটোত ক্লিক কৰিলে আপোনালোকে ফৰ্মখন পাই যাব এতিয়া মই ফৰ্মখন দেখাই দিছোঁ কেনেদৰে আপোনালোকে ফিল আপ কৰিব আৰু কি কি ডকুমেণ্ট লাগিব সকলো চাই লওক ইয়াতে আপোনালোকে এই ফৰ্মখন কেনেদৰে ফিল আপ কৰিব মই দেখাই দিছোঁ আপোনালোকে চাই লওক ইয়াত দেখা পাই আছে নেম দিব লাগিব এপ্লিকেণ্টগৰাকী নেম দিব লাগিব তাৰপিছত ইয়াতে তেওঁৰ এড্ৰেছটো দিব লাগিব তেওঁ আধাৰ নাম্বাৰটো ইয়াত দিব লাগিব আধাৰ নাম্বাৰ কাৰ্ডটো জেৰক্স কৰি এই ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব এটেষ্ট চাৰ্টিফিকেট দেখা পাইছে আপোনালোকে তেনেধৰণে আপোনালোকে এড্ৰেছ প্ৰুফ হিচাপে আপোনাৰ এড্ৰেছৰ যিকোনো এটা কপি আপোনালোকে গাঁঠি দিব লাগিব তাৰপিছত বন্ধুসকল ফাদাৰ নাম দিব ইয়াতে মাডাৰ নাম দিব তাৰপৰা এইজ তেওঁ বয়সটো দিব বয়সৰ এটেষ্ট কপিটো ইয়াতে চাৰ্টিফিকেটটো দি দিব তাৰপিছত ইয়াতে কাষ্টটো আপোনালোকৰ কি কাষ্ট আপুনি সেই কাষ্টটো ইয়াত দিব লাগিব তাৰপৰা কাষ্টৰ চাৰ্টিফিকেটখন আপোনালোকে জেস্ক্ৰী গাঠি দিব লাগিব তাৰপৰা ইডুকেশ্যন কোৱালিফিকেশ্যনটো দিব ইডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট দিব লাগিব কাঠি তাৰপিছত আপোনাৰ আপোনালোকৰ ক'ৰ্চটো ইয়াতে দিব তাৰপিছত আপোনালোকে ইয়াতে কৰ্চটো পি এইচ ডিগ্ৰী কৰি আছেনে নাই এম এম ফিল কৰি আছে আপোনালোকে ইয়াতে দিব লাগিব কিয়নো এইটো পি এইচ ডি আৰু এম ফিল কৰি থকা ষ্টুডেণ্টখিনিৰ বাবে সেই স্কুলাৰশ্বিপটো আপোনালোকে গম পালেই আগতে তাৰপিছত আপোনালোকে ইয়াতে কৰ্চৰ সেইটো ইয়াত দিব লাগিব পি এইচ ডি কৰিছে পি এইচ ডিক ক্লিক কৰিব আৰু যদি আপোনালোকে এম ফিল কৰি আছে এম ফিলত ক্লিক কৰিব তাৰপিছত ইয়াতে আপোনালোকে এন অ' চিখন দিব ইনষ্টিটিউটৰ ফালৰ পৰা তাৰপিছত আপোনালোকে তললৈ স্কুল ডাউন কৰিব ইয়াতে দেখা পাব আপোনালোকে ইউনিভাৰ্চিটিৰ নাম দিব লাগিব আপোনালোকে পঢ়ি পঢ়ি থকা নেম অফ দ্য ইউনিভাৰ্চিটি তাৰপৰা কৌশক তাৰপিছত আপোনালোকে স্কলাৰশ্বিপটো ৰিচিভ ফৰ দা ছেইম প্ৰিভিয়াছলি তাৰপিছত আপোনালোকে ইয়াতে দেখা পাই আছে বেংক একাউণ্ট ডিটেইলছ আপোনালোকৰ বেংকৰ একাউণ্টছৰ ডিটেইলছখিনি ইয়াতে দিব লাগিব বেংকৰ নাম দিব লাগিব আৰ এফ চি তাৰপিছতে আৰ এফ চি ক'ডটো Diba lagi bom বেংকৰ ব্ৰাঞ্চ দিব লাগিব বেংক একাউণ্ট নাম্বাৰ দিব লাগিব তাৰপিছত বেংকৰ পাছবুকখিনি ইয়াৰ লগত দিব লাগিব তাৰপিছত ইয়াতে দেখা পাইছে আপোনালোকে চিগনেচাৰ আপোনাৰ চিগনেচাৰটো ইয়াত দিব লাগিব দিয়াৰ পিছত আপোনালোকে ইয়াতে দেখা পাব যিটো আপোনাৰ ইয়াতে একপি পাছপোৰ্ট চাইজৰ ফটো গাঁঠি দিব লাগিব আপোনালোকে এনেদৰে ফৰ্মখন ফিল আপ কৰি পেলাই আপোনালোকে সকলো ডকুমেণ্ট আপোনালোকে ডকুমেণ্ট কি লাগিব গম পালেই ইয়াতে আপোনালোকে দি থৈছে সকলো কোনকেইটা ডকুমেণ্ট দিব লাগিব এটেচটো আপোনালোকৰ এড্ৰেছ প্ৰুফ এনেদৰে দি থোৱা আছে চাৰ্টিফিকেট আপোনালোকে সকলোখিনি ইয়াত আপোনালোকে গমেই পাইছে কি কি লাগিব আপোনালোকে দি পেলাই ফৰ্মখন আপোনালোকে ইয়াতে দেখা পাই আছে এই এড্ৰেছটো যেন দেখা পাই আছে আপোনালোকে এই এড্ৰেছটোতে আপোনালোকে ফৰ্মখন জমা কৰিব লাগিব আপোনালোকে আন দিনৰ ভিতৰত জমা কৰক বিছ তাৰিখ লাষ্ট ডে'ট আপোনালোকে ইয়াত দেখা পাই আছে জানুৱাৰী বিছ তাৰিখৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব তেতিয়াহে কিন্তু এই টকা লাভ কৰিবলৈ সক্ষম হ'ব ইয়াতে এপ্লিকেশ্যনটো দেখা পাই আছে স্কলাৰশ্বিপটো ট্ৰাইবেল এম ফিল পি এইচ ডিগ্ৰী স্কলাৰশ্বিপ আপোনালোকে এইটো যিসকল ট্ৰাইবেল ষ্টুডেণ্ট আছে যিসকলে ট্ৰাইবেল ষ্টুডেণ্টে এম ফিল অৰ্থাৎ আবা আৰু লগতে পি এইচ ডিগ্ৰী কৰি আছে সেই ষ্টুডেণ্টখিনিক দিব আপোনালোকে এইখিনি ইয়াতে ভালদৰে পঢ়িব পাৰিব ছেভেণ্টি ফাইভ থাউজেণ্ড আপোনালোকে ইয়াতে সকলোখিনি পঢ়ি মেলি ফৰ্মখন ফিল আপ কৰি এনেদৰে জমা কৰিব ডকুমেণ্টখিনি গাঁঠি আপোনালোকে এইখিনি ইনফৰমেশ্যন দিবলৈ যত্ন কৰি আজি ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে যদি আৰু কিবা সুধিব লগা আছে বা জানিব লগা আছে কমেণ্ট কৰি সুধিব পাৰে ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ লাইক কৰিব কমেণ্ট কৰিব সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেলটো যদি এতিয়াও ছাবসক্ৰাইব কৰে নাই প্লিজ ছাবসক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি অল কৰি ল'ব থেংক ইউ